চোরে নেড়ে চোরের প্রকৃতি কুকুরে নেড়ে ছাই কেতিয়াবা চিকিৎসক কেতিয়াবা আরক্ষী ঠাইভেদে সলনি হয় ভেগ বহুরূপী প্রবঞ্চক দুয়ে হল কৌস্তব বড়ুয়া এটা হোক মূল কাহিনী প্রথমে চেহেরাটো চাইল কেবল চাই নহয় ভালদরে ইয়ার চেহেরাটো মনত রাখ নহলে কেতিয়াবা আপুনিও হব পারে প্রবঞ্চকটোর টার্গেট মাতৃর দরে পুত্রও একটা মহা প্রবঞ্চক ইতিমধ্যে অপরাধ শাখায় গ্রেপ্তার করা পরিয়ালটোর সকলোরে কুকান্ত পোহরলে আহিছে দিল্লির পৰা MBBS পাস করা বলে দাবি করা দগাবাজ কোস্ত প্রকৃতার্থত চিকিৎসক হয়নে মাতৃ পুতলি ডেকার মতে মুখ্যমন্ত্রীর ব্যক্তিগত চিকিৎসক ডক্টর কৌস্তব বড়ুয়া ডক্টর বলে কইছে ডক্টর কৌস্তব বড়ুয়া সিএমর ডক্টর হয় সিএমর লগত থাকে হিমন্ত বিশ্ব শর্মা ডক্টর বলে কয় হেনাকে তো আমাক ঠগাইছে কিন্তু কৌস্তবর এই ফটোখনলৈ মন করো লিখা আছে প্রসূতি আর স্ত্রীরোগ বিশেষজ্ঞ কেবল ইমানেই নহয় কত কেতিয়ার পৰা চিকিৎসা সেবা আগবঢ়াইছিল তারও এলানি তথ্য রাখি থৈছে ডক্টর কৌস্তবে কেইদিনমানৰ বাবে বিশাখাপট্টনমৰ সিটি হেলথ কেয়ারত মেডিকেল অফিসার সেভেন হিলস হস্পিটালত আছিল IVF স্পেশালিস্ট ইঞ্চ কল্যাণী হস্পিটালত কনসালটেন্ট ফিজিশিয়ান এক্সিকিউটিভ হিসাবে দায়িত্বত আছিল কৌস্তব আপনি চিকিৎসক নেকি হয় কি চিকিৎসক আপনি পিছত কম দিলি মই পিছত কম দিলি আপনি কোট কৰিছিল MBBS ডেলিট কৰিছিল গুটিখিনি আপনি সিএমৰ নহয় কিবা একদম মিছা কথা জুনে উলাইছে এবলা মিছা কথা দিল্লীৰ পৰা MBBS পাছ বুলি কোৱা কষ্টবৰ ইতিহাস মুন্নাভাই MBBSত কৈ কোনো কোনে কম নহয় এক অর্থত কলা অধ্যায় তথ্য অনুসৰি এগৰাকী MBBS পাছ যুৱতী চিকিৎসকৰ প্ৰমাণ পত্ৰ লৈ ডুপ্লিকেট কৰি সেই প্ৰমাণ পত্ৰৰে ব্যৱহাৰ কৰি আছিল দগাবাজ কষ্টবে এই কথা গুৱাহাটীৰ এগৰাকী চিকিৎসকে পোহৰলৈ আনিছিল ডক্টৰ অভিজিৎ নেওগ নামৰ চিকিৎসকগৰাকীয়ে 21 চনতে তদানীন্তন আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তলৈ প্ৰেৰণ কৰিছিল পত্ৰও কত কেনেদৰে কৌস্তব বৰুৱাই প্ৰমাণ পত্ৰ জালিয়াতি কৰিছিল তাৰো তথ্য দাখিল DGPক চাওক এই প্ৰমাণ পত্ৰখনলৈ দিল্লী মেডিকেল কাউন্সিলৰ পঞ্জীয়ন পত্ৰত এয়া ফটোৰে সৈতে কৌস্তব বৰুৱা কিন্তু এই শব্দটোলৈ মন কৰক ডটাৰ অফ বুলি উল্লেখ আছে পিতৃৰ নাম এইবাৰ চাওক প্ৰকৃত প্ৰমাণ পত্ৰখনলৈ ধৰিব পাৰিছে দৃশ্য প্ৰগতি সিং নামৰ চিকিৎসকগৰাকীৰ প্ৰমাণ পত্ৰ জালিয়াতি কৰিছিল দুৰন্তৰ কৌস্তবে ইয়াৰ উপৰিও এনে বহু তথ্যৰে ভুৱা চিকিৎসক কৌস্তবৰ খোল খাইছে মুখা এই প্ৰমাণ পত্ৰ জালিয়াতি সন্দৰ্ভত শোণিতপুৰ আৰক্ষী থানাতো গোচৰ ৰুজু হৈ আছে কৌস্তবৰ বিৰুদ্ধে পৰৱৰ্তী পৰ্যায়ত সেই গোচৰ হস্তান্তৰ কৰা হৈছিল CID লৈ শোণিতপুৰ আৰক্ষীয়ে পলাতক ঘোষণা কৰিছিল প্ৰবঞ্চক কৌস্তবক ইমান দিনে শোণিতপুৰ আৰক্ষী কিম্বা CIDয়ে বিচাৰি পোৱা নাছিল থক প্ৰবঞ্চক কৌস্তব অৱহেকত প্ৰবঞ্চনাৰ গোচৰত মাতৃ গ্ৰেপ্তাৰ হোৱাৰ পিছতে জামুগুৰিত আত্মগোপন কৰি থকাৰ পৰাই অপৰাধ শাখাই গ্ৰেপ্তাৰ কৰে মহাপ্ৰবঞ্চক কৌস্তব গ্ৰেপ্তাৰ হোৱাৰ পিছতে খোল খাইছে কৌস্তবৰ কলা অধ্যায়ৰ ইটো সিটো পৃষ্ঠা বৰপেটাৰ নিজা ঘৰৰ পৰা জামুগুৰিৰ শহুৰৰ ঘৰলৈ সকলোকে চিকিৎসক বুলি পৰিচিত কৌস্তব বৰুৱা এটা থক প্ৰবঞ্চক দগাবাজ নহয় কোনো চিকিৎসক নাই কোনো চিকিৎসাশাস্ত্ৰৰ ডিগ্ৰী চিকিৎসক আৰক্ষীৰ ৰূপ লৈ বিভিন্ন সময়ত বহুতৰ পৰাই লুণ্ঠন চলাই আহিছিল কৌস্তব বৰুৱাই এইবাৰ প্ৰবঞ্চনাৰ গোচৰত মাতৃপত্নীৰ সৈতে একেলগে গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল ধুৰন্ধৰ কৌস্তব বৰুৱা ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।